নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ পল্লৱী বৰুৱা বাইদেৱে তোমালোকক স্বাগতম জনাইছোঁ এই কক্ষাৰ বিজ্ঞানৰ শ্ৰেণীকোঠালৈ আজি আমি পঢ়িম ক্লাছ ছিক্সৰ আমাৰ বিজ্ঞান পাঠ্যপুথিৰ বাৰ নম্বৰ অধ্যায়ৰ প্ৰাকৃতিক সম্পদ আমি ইতিমধ্যে কেইবাটাও প্ৰাকৃতিক সম্পদৰ ওপৰত আলোচনা কৰি আহিছোঁ আজি আমি পঢ়িম মাটি শিল আৰু খনিজ লৱণ মাটি কি শিল কি খনিজ লবন এই বিষয়ে আমি বিতংকে জানিম আইতা ৰুবুল আৰু নিপুৰ সহায়ত এই আছোঁ আইতাই ৰুবুল আৰু নিপুলৰ সৈতে জলকীয়া পুলি ৰোপন কৰিবলৈ গাঁত খান্দিছিল আইতাই জানানে আজি কি কৰিছে ৰুবুল আৰু নিপুলৰ সৈতে জলকীয়া পুলি ৰোপন কৰিবলৈ গাঁত খান্দিছে হয়নে তোমালোকে যেনেকে কিবা পুলি ৰুবলৈ বা ফুলৰ পুলি হওঁক বা ধৰা শাক পাচলিৰ পুলি হওঁক ৰুবলৈ তোমালোকে গাঁত খান্দা ন তেনেকে আইতাই জলকীয়া পুলি ৰোপন কৰিবলৈ ৰুবুল আৰু নিপুৰ সৈতে মাটিত গাঁত খান্দিছিল গাঁত খান্দি ঢিলা কৰি মাটিৰ লদা কেইটা ভাঙি গুৰি কৰিছিল গাঁত খান্দি কি কৰিছিল জানানে মাটিখিনি ঢিলা কৰি তাত যিবোৰ মাটিৰ লদা পাইছিল সেই লদাবোৰ হাতেৰে ভাঙি গুৰি কৰি দিছিল তাৰ পাছত চোৱা আইতাকৰ সৈতে এটা এটাকৈ জলকীয়া পুলি ৰুলে আৰু আইতাকৰ সৈতে ৰুবুল আৰু নিপুলে কি কৰিলে জানানে জলকীয়া পুলি ৰুই গল ৰুবুলে জলকীয়া পুলি ৰুওঁতে মাটিত কেইবাটাও শিলগুটি পালে বুলি আইতাকক কলে এতিয়া চোৱা তোমালোকে যেতিয়া কিবা এটা পুলি ৰুৱা তেতিয়া মাটিত অকল মাটিৰে থাকে জানো সেই মাটিৰ লগত কেতিয়াবা তোমালোকে শিলগুটিও পোৱা তেনেকে ৰুবুলে জলকীয়া পুলিটো ৰোতে শিলগুটি কেইটামানো পালে আৰু সেইটো আইতাকক দেখুৱালে তাৰ পাছত চোৱা পুলি ৰোৱাৰ পিছত আইতাকে দুয়োকে হাত ধুবলৈ কোৱাত ৰুবুলে হাত দুখন চাই কলে আইতা সিদিনা আমাৰ বিদ্যালয়ৰ ফুলনিত ফুল ৰুইছিলো নহয় সেইখিনি মাটিৰ ৰংটো ৰঙা আছিল পুলি ধোৱাৰ পাছত আইতাকে দেখিলে সিহঁতৰ হাত দুখন লেতেৰা হল আৰু সেইকাৰণে আইতাকে সিহঁতক হাত ধুবলৈ ক'লে যেতিয়া ৰুবুলে হাত ধুবলৈ গ'ল আৰু হাত দুখন চাই সি আইতাকক ক'লে আইতা সেইদিনাখন তাৰ স্কুলতো সি ফুলৰ পুলি ৰুইছিল আৰু ফুলৰ পুলি ৰুওঁতে কি হৈছিল জানানে সেই মাটিখিনি ৰঙা আছিল আৰু তাৰ হাতত ৰঙা ৰঙা মাটি লাগি আহিছিল আইতাকে তেতিয়া মাটিৰ যে বিভিন্ন সিহঁতক এতিয়া তোমালোকে চাবাচোন চবৰে ঘৰৰ ওচৰৰ মাটিবোৰ একেই হয় জানো কাৰোবাৰ ঘৰত ৰঙা মাটি হয়নে কাৰোবাৰ মাটিখিনি অকমান কলা নিচিনা কাৰোবাৰ ঘৰৰ ওচৰত বোকা মাটি থাকে হয়নে ত' মাটিৰ বেলেগ বেলেগ ৰঙো আছে লগতে মাটিত শিল আৰু বিভিন্ন খনিজ পদাৰ্থ থকাৰ কথাও কলে এতিয়া মাটি যেতিয়া আমি খান্দো তেতিয়া মাটিৰ লগতে খনিজ পদাৰ্থ কিছুমানো আৰু শিলগুটিও ওলায় আৰু সেইবোৰ কি হয় জানানে মাটিৰ লগত মেলি থাকে বুজিছা তাৰ পাছত চোৱা মাটিৰ গুৰুত্ব আৰু গঠন এতিয়া মাটিৰ গুৰুত্বটো কেনেকুৱা আৰু ইয়াৰ গঠনটো কেনেকুৱা সেই বিষয়ে চাওঁ আহা মাটে পৃথিৱীৰ কঠিন পৃষ্ঠ গঠন কৰে আৰু ই জীৱনৰ বাবে অপৰিহাৰ্য এই মাটিয়ে কি কৰে জানানে ই আমাৰ পৃথিৱীৰ কঠিন পৃষ্ঠটো গঠন কৰি পেলাই যিটো পৃষ্ঠত আমি বসবাস কৰো সেই পৃষ্ঠটো মাটিৰে গঠিত আৰু ই আমাৰ জীৱনৰ কাৰণে অপৰিহাৰ্য বুজিছা বতাহ পানী আৰু সূৰ্যৰ দ্বাৰা ক্ৰিয়াৰ ফলত শিল ভাঙি মাটি লৈ পৰিণত হয় তাৰপিছত কি হয় জানানে এই শিল যে আছে সেই শিলবোৰো বহুত বছৰ ধৰি কি হয় জানানে বতাহ পানী আৰু সূৰ্যৰ ক্ৰিয়া কৰাৰ ফলত ইহঁতি ভাঙি চিঙি যায় আৰু ভাঙি চিঙি মাটি লৈ ৰূপান্তৰিত হয় বুজিছা তোমালোকে যে দেখিছা পাহাৰ বিলাকত ডাঙৰ ডাঙৰ শিল কিছুমান আছে সেই তেনেকুৱা কিছুমান শিল বহু বছৰ ধৰি তাত বতাহে পানী আৰু সূৰ্য ক্ৰিয়াৰ কৰাৰ ফলত সেই শিলবোৰ ভাঙি মাটি লৈ ৰূপান্তৰিত হয় বুজিছা তাৰ পাছত চোৱা ভেদে মাটিৰ গুণাগুণ ভিন্ন হয় এতিয়া ঠাই ভেদে ভেদে মাটিৰ গুণাগুণটো বেলেগ বেলেগ হৈ যায় আৰু কিছুমান জেগাত চোৱা মাটিবোৰ বালিচহীয়া মাটি কিছুমানৰ কিছুমানৰ ঠাইত তোমালোকে বোকা মাটি দেখিবা আৰু কিছুমানৰ তোমালোকে আলতীয়া মাটি হয়নে এনেকুৱা ধৰণৰ মাটি তোমালোকে দেখিবা উদ্ভিদে মাটিৰ পৰা পানী আৰু খনিজ পদাৰ্থ শোষণ কৰে শোষণ কৰে এতিয়া উদ্ভিদে কি কৰে জানানে সেই মাটিৰ পৰাই কি কৰে পানী আৰু খনিজ পদাৰ্থ শোষণ কৰে বুজিছা যিটো উদ্ভিদৰ কাৰণে অপৰিহাৰ্য মৃত উদ্ভিদ আৰু প্ৰাণীবোৰ পচি সিউ মাছ গঠন কৰে এতিয়া চোৱা মাটি আমি যে উদ্ভিদ আৰু প্ৰাণীবোৰ যে যিবোৰ পৃথিৱীত বসবাস কৰি আছে সেইবোৰ হৈছে মাটিৰে এটা অংশ কাৰণ কিয় জানানে এই যিবোৰ গছ গছনি মৰি যায় বা গছৰ পাত যে সৰি পৰে সেইবোৰ কত পৰে মাটিত পৰে হয়নে আৰু প্ৰাণীবোৰ কিছুমান মৰি যায় কত যায় মাটিত থাকে হয়নে মাটিত কি হৈ যায় গেলি পচি যায় পচি যায় হয়নে আৰু সেইবোৰ পিছত মাটিৰ লগত মিলি যায় এই পাতবোৰ যে পৰিলে পাতবোৰ কি হ'ল জানানে মাটিত পৰি পচি গৈ আৰু সেইবোৰ মাটিত যেতিয়া মিলি যাব তাৰ পাছত এইবোৰে লগ লাগি কি কৰে জানানে শিউ মাছ গঠন কৰে অনুজুবই পচনত সহায় কৰে এতিয়া যে উদ্ভিদৰ পাত পৰি গল বা কোনোবা এটা প্ৰাণী মৰি পৰি আছে সেই মৰা প্ৰাণীটোক কি হয় জানানে অনুষ্ঠান হোৱাত সহায় কৰে আৰু সি যাতে মাটিৰ লগত মিলি যাব পাৰে সেইকাৰণে তোমালোকে যদি কেতিয়াবা শাক পাচলিৰ বাকলি মাটিত যদি পুতি থৈ দিয়া আৰু কেইদিনমানৰ পিছত দেখিবা সেই পুতি থোৱা বাকলি খিনি সেই জেগাত নাই অৰ্থাৎ সেইবোৰ কি হৈছে মাটিৰ লগত গেলি পচি মিলি গুচি গৈছে বুজিছা মাটিৰ ছিদ্ৰত থকা বায়ু থাকে মাটিৰ ছিদ্ৰত কি থাকে জানানে বায়ু থাকে বায়ুমণ্ডলৰ সৈতে গেছৰ বিনিময় হয় আৰু বায়ুমণ্ডলত থকা গেছৰ কি হয় জানানে এই মাটিত থকা ছিদ্ৰ বিলাকত যে বায়ু থাকে এনেকেই বায়ুমণ্ডল আৰু মাটিৰ মাজত গেছৰ বিনিময় হয় বিভিন্ন মাটিক বিভিন্ন কামত ব্যৱহাৰ কৰা হয় এতিয়া বিভিন্ন মাটিক আমি বিভিন্ন কামত ব্যৱহাৰ কৰো এতিয়া চোৱা খেতি কৰা হয় কিছুমান মাটিত আমি খেতি কৰো হয় নহয় চব মাটিত খেতি নকৰো নহয় আমি যিবোৰ হাৰুৱা মাটি পলসুৱা মাটি তাত আমি খেতি কৰো আৰু কিছুমান মাটিৰে কি কৰে জানানে ইটা বনোৱা হয় পুতলা বনোৱা হয় বা মাটিৰ কিছুমান পাতো গঠন কৰা হয় বুজিছা ইয়াৰ পাছত আমি পঢ়িম অন্য এটা প্ৰাকৃতিক সম্পদ সেইটো হৈছে শিল শিল আৰু ইয়াৰ ব্যৱহাৰ শিল ব্যৱহাৰ কেনেকুৱা সেই বিষয়ে এই যে তোমালোকে ছবিখন দেখিছা এইটো কি হয় এইটো হৈছে তাজমহলৰ এটা ছবি হয়নে তাজমহল কত আছে দেলহিৰ আগ্ৰাত আছে হয়নে এই তাজমহলটো জানানে এবিধ শিলেৰে বনোৱা বা এবিধ পাথৰেৰে বনোৱা যিটো কি কোৱা হয় জানানে মাৰ্বল পাথৰ বুজিছা আৰু চোৱা পাহাৰ আৰু নদীৰ পাৰৰ শিলে মানুহক আকৰ্ষণ কৰে শিলগুটি নিশ্চয় সেই শিলগুটিয়ে তোমালোকক আকৰ্ষণ কৰে নহয় জানো তাত থকা বিভিন্ন আকৃতিৰ শিলগুটি কিছুমান মানুহে কি কৰে তাৰ পৰা লৈও গুচি আহে আৰু ঘৰত ধুনীয়াকে সজাই থয় বা ধৰা নদী যি থাকে ডাঙৰ ডাঙৰ শিলগুটিবোৰ সেইবোৰত উঠি কেতিয়াবা ফটো উঠি নিশ্চয় পাইছা নহয় জানো আৰু চোৱা কি এই শিলে মানুহক বহুত ক্ষেত্ৰত আকৰ্ষণো কৰে নিৰ্মাণত ব্যৱহাৰ কৰা হয় আৰু শিলগুটি কি কৰে জানানে নিৰ্মাণ কাৰ্যটো ব্যৱহাৰ কৰা হয় আট্টালিকা পথ বান দলং মন্দিৰ কীৰ্তিচিহ্ন ডাঙৰ ডাঙৰ আট্টালিকা শিলগুটি ব্যৱহাৰ কৰা হয়নে নহয় তেনেকে ৰাস্তা বনাব কাৰণে দলং বনাব কাৰণে নদীৰ বান্ধ হবোৰ বনাব কাৰণে মন্দিৰ বনাব কাৰণে বা পুৰণা দিনত ৰজা মহাৰজাসকলে তেওঁলোকৰ ৰাজমহল বোৰ বনাবলৈ যিবোৰ এতিয়া আমি কীৰ্তিচিহ্ন বুলি অভিহিত কৰো সেইবোৰ বনাবলৈ কি কৰিছিল জানে শিলগুটি ব্যৱহাৰ কৰা হৈছিল তাজমহল মাৰ্বল শিলেৰে তৈয়াৰ কৰা হয় এই তাজমহল যিটো অলপ আগতে যে তোমালোকক দেখাইছিলো সেইটো কিহেৰে কি শিলেৰে জানানে মাৰ্বল শিলেৰে তৈয়াৰ কৰা হয় মাৰ্বল শিলেৰে তৈয়াৰ কৰা হৈছিল বুজিছা এতিয়া চোৱা সাধাৰণ শিল কিছুমান সাধাৰণ শিলৰ উদাহৰণ হৈছে গ্ৰেনাইট মাৰ্বল বেলেগ বেলেগ শিল ইয়াত কেইটামান ছবি দেখা দেখুৱাই থোৱা আছে চোৱা গ্ৰেনাইট আহ এইটো হৈছে মাৰ্বল আৰু এইবোৰ হৈছে চেণ্ড ষ্টন এতিয়া চোৱা এনেকুৱা মাৰ্বল যিবিলাকক আমি টাইলছ বুলি কওঁ ঘৰৰ আমি মজিয়াত লগাবলৈ ব্যৱহাৰ কৰো এনেকুৱা কিছুমান টাইলছ বা ধৰা এনেকুৱা গ্ৰেনাইটো আমি ঘৰত আজিকালি ব্যৱহাৰ কৰিবলৈ লৈছো হয়নে তোমালোকে নিশ্চয় দেখিছা তাৰ পাছত চোৱা চোকা সঁজুলি তৈয়াৰ কৰিবলৈ শিলৰ ব্যৱহাৰ কৰিছিল অতীতত যেতিয়া মানুহে অস্ত্ৰ শস্ত্ৰ তেনেকে বনোৱা নাছিল তেতিয়া জনালে চিকাৰ কৰিব কাৰণে সেই শিলগুটি ব্যৱহাৰ কৰিছিল আৰু শিলৰ পৰা তেওঁলোকে বিভিন্ন ধৰণৰ অস্ত্ৰ বা সঁজুলি তৈয়াৰ কৰি লৈছিল সকলো সকলো শিল পোৱা নাযায় এতিয়া চোন সকলো জেগাতে তুমি সকলো ধৰণৰ শিল বিচাৰি নাপাবা তুমি যদি পাহাৰ বিলাকলৈ যোৱা তাত ডাঙৰ ডাঙৰ শিলগুটি দেখিবা হয়নে তেনেকে ধৰা ৰাস্তা ঘাট এইবোৰত কি দেখিবা সৰু সৰু শিলগুটি দেখিবা হয়নে বা মাটিৰ ভিতৰত তোমালোকে মাটি যদি খানা সৰু সৰু শিলগুটি পাবা তেনেকে বেলেগ বেলেগ জেগাত বেলেগ বেলেগ শিলগুটি দেখিবলৈ আমি পাওঁ ৰাজস্থানত মাৰ্বল আৰু গ্ৰেনাইটৰ প্ৰচুৰ পৰিমানে পোৱা যায় এতিয়া ৰাজস্থান আমাৰ ভাৰতবৰ্ষৰ এখন ৰাজ্য় ৰাজস্থানতোৰ খনিানে এই শিলবোৰ কিছুমান ইমানখিনিলৈকে চাগে তোমালোকে মাটি কি খনিজ পদাৰ্থ আৰু শিলৰ বিষয়ে বুজি পাইছা আহা আমি এতিয়া কিছুমান প্ৰশ্ন অন্তৰ আলোচনা কৰো আমাৰ প্ৰথম প্ৰশ্ন শিল পদাৰ্থৰে গঠিত শিল কিহেৰে গঠিত শিল খনিজ পদাৰ্থৰে ইয়াত আমি লিখিব লাগিব খনিজ শিল খনিজ পদাৰ্থৰে গঠিত ইয়াৰ পিছৰ প্ৰশ্ন চোৱা তাজমহল কি শিলেৰে তৈয়াৰ কৰা হয় এতিয়া যে আমি যে দেখিলো তাজমহল সেই তাজমহলটো কিহেৰে গঠিত গ্ৰেনাইট নে মাৰ্বল আমাৰ শুদ্ধ উত্তৰ হব মাৰ্বল তাজমহল মাৰ্বল পাথৰেৰে গঠিত বুজিছা ইমানখিনিলৈকে চাগে তোমালোকে বুজি পাইছা ভালদৰে পঢ়া শুনা কৰি থাকিবা পুনৰ লগ পাম নমস্কাৰ ধন্যবাদ